নমস্কাৰ। আমি লাষ্ট কেইটামান ক্লাছত আমি কৰিছিলোঁ, কিছুমান সংখ্যাক আমি অপৰিমেয় দেখাইছিলোঁ, যেনে ৰুট টু, ৰুট থ্ৰী, ৰুট ফাইভ, এইবিলাক আমি অপৰিমেয়তে দেখাইছিলোঁ। আৰু তাৰ ওপৰত ভিত্তি কৰি আমাক কিছুমান অংক দিয়া আছে, যেনে এটা এনেকুৱা অংক এটা আছিলে, মই তোমালোকক দিছিলোঁ কৰি দেখুওৱা যে থ্ৰী প্লাছ টু ৰুট ফাইভ অপৰিমেয়। ইয়াক আমি দেখাব লাগে, সেই অপৰিমেয় দেখাব লাগে। তো আমি কি কৰিছিলোঁ, ইয়াতে প্ৰথমতে কৰিছোঁ কি, ধৰা হ'ল থ্ৰী প্লাছ টু ৰুট ফাইভ, আমি উল্টাকৈ ইয়াত ধৰি লৈছোঁ কি বুলি, থ্ৰী প্লাছ টু ৰুট ফাইভক পৰিমেয় বুলি ধৰি লৈছোঁ। আৰু যদি পৰিমেয় হয়, আমি এটা কি পাব লাগিব, তাৰ পৰিমেয় আকাৰ এটা পাব লাগিব, ভগ্নাংশ আকাৰ এটা। ভগ্নাংশ আকাৰটো মই কি বুলি লৈছোঁ, এ বাই বি বুলি লৈছোঁ, য'ত এ আৰু বি কি দুটা অখণ্ড সংখ্যা। তো ইয়াৰ পিছত মই কৰিছোঁ কি, আমাৰ ইয়াতে অকল ৰুট ফাইভ, আমি যদি এইখিনি ভালকৈ চাওঁ, অকল ৰুট ফাইভটোৱে অপৰিমেয়, বাকী তিনি বা দুইক আমি ডাইৰেক্টলি অপৰিমেয় বুলি ক'ব নোৱাৰোঁ। তো আমি কি কৰিছোঁ, যিটো অপৰিমেয় অকল ৰুট ফাইভ, ৰুট ফাইভটোক সমান চিহ্নৰ বাওঁতে ৰাখিছোঁ, বাকী চববিলাকক আমি সৌহাতে লৈ গৈছোঁ। ইয়াৰ পৰা মই ফাৰ্ষ্ট কি কৰিছোঁ, প্লাছ থ্ৰীটো এইপিনে লৈ গৈছোঁ, এইখিনিৰ পৰাই পাইছোঁ, এইটো এইপিনে আছে এ বাই বি, প্লাছ তিনিটো এইপিনে লৈ গ'লে মাইনাছ তিনি হৈছে, ইপিনে দুইৰ লগত ৰুট ফাইভটো পূৰণ হৈ আছে। আৰু ইয়াত মই কি কৰিছোঁ, এইটো ভগ্নাংশৰ বিয়োগ হয়, তো বিয়োগটো কৰি লৈছোঁ, লখাও গৈ হ'ব বি, আৰু ওপৰত কি হ'ব, এ মাইনাছ থ্ৰী বি হ'ব। আৰু দুইটো ইয়াত পূৰণ হৈ আছে, ইপিনে আহিলে আমাৰ ক'ত আহিব, তলত বিৰ লগত আহিব, আহি কিনে কি হ'ব, টু বি হ'ব। তো মই কৰিছোঁ কি, অকল যিখিনি অপৰিমেয় অৰ্থাৎ ৰুট ফাইভটো অপৰিমেয় তাক এটা ফালে ৰাখিছোঁ, বাকী চববিলাকক আমি কি কৰিছোঁ, সৌহাতে লৈ গৈছোঁ। এতিয়া আমি দেখা পাইছোঁ এইখিনি এটা পৰিমেয় আকাৰ। তো আমি লিখিছোঁ এতিয়া এ মাইনাছ থ্ৰী বি বাই টু বি কি পৰিমেয়, আৰু এইখিনিৰ লগত কোনটো সমান বুলি পাইছোঁ, আমি ৰুট ফাইভটো সমান বুলি পাইছোঁ। তো মই কি ক'ব পাৰিম, যদি এইখিনি পৰিমেয় হয় তেনেহ'লে ৰুট ফাইভটো কি হ'ব, পৰিমেয় হ'ব। কিন্তু আমি আগতে এইবিলাক প্ৰমাণ কৰিছোঁ যে ৰুট ফাইভ হওক বা ৰুট থ্ৰী হওক বা ৰুট টু হওক, এইবিলাক আমি অপৰিমেয় বুলি আমি আগতে প্ৰমাণ কৰিছোঁ। গতিকে আমি জানো যে কি, ৰুট ফাইভটো কি হয়, অপৰিমেয় হয়। সেইকাৰণে আমি ইয়াৰ পিছত লিখিছোঁ, কিন্তু আমি জানো যে ৰুট ফাইভ অপৰিমেয়। আৰু যদি ৰুট ফাইভ অপৰিমেয় হয়, তাৰ লগত যিখিনি সমান হৈছে সেইখিনিও কি হ'ব, অপৰিমেয় হ'ব, অৰ্থাৎ গোটেইখিনি অপৰিমেয় হ'ব। আৰু গোটেইখিনি যদি অপৰিমেয় হয়, আমি যিটো ধৰিছিলোঁ থ্ৰী প্লাছ টু ৰুট ফাইভ, এইখিনিকো আমি কি বুলি ক'ব পাৰিম, অপৰিমেয় বুলি ক'ব পাৰিম। আৰু সেইটোৱে আমি ইয়াতে লিখিছোঁ। তো এইটো আমি এনেদৰে প্ৰমাণ কৰি দেখুৱাব পাৰোঁ।